হেল্ল' বন্ধুসকল, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা ভাল খবৰ। আপোনালোকে শুনি লওক কি ভাল খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। আপোনালোকে ভিডিঅ'খন মনোযোগ দি পেলাই চাই লওক, মোৰ কথাখিনি ভালদৰে শুনি লওক। মই ভিডিঅ'খিনি এতিয়া আৰম্ভ কৰি আছোঁ। এতিয়া কথাখিনি হ'ল, মই ক'ভিড ভেকচিন লৈ পেলাই মই দুটামান কথা ক'ম, আপোনালোকে ভালদৰে শুনি লওক। এতিয়া কথাখিনি হ'ল, মোৰ কৰোণা ভেকচিনৰ মানে নম্বৰত মানে ৰেজিষ্ট্ৰেশ্যন নম্বৰত এটা শংকৰী চক্ৰৱৰ্তী নামৰ বোৱাৰী এজন মোৰ মোবাইল নম্বৰত ৰেজিষ্ট্ৰেশ্যন হৈ আছে। তেওঁ ভেকচিন লৈছিলে, গভৰ্ণমেণ্ট বয়জত ভেকচিন লৈছে, নগাঁও গভৰ্ণমেণ্ট বয়জত ভেকচিন লৈছিলে। আপোনালোকে যদি চিনা পায়, আপোনালোকে যদি চিনি পায় মানে জনাই দিব, মোৰ নম্বৰখিনি দি দিব শংকৰী চক্ৰৱৰ্তী নামৰ বোৱাৰীজনক। মই নম্বৰখিনি কৈ আছোঁ, 7002615236। মোৰ লগত যোগাযোগ কৰিলে মানে কৰোণা ভেকচিনৰ চাৰ্টিফিকেটখন পাই যাব। হয়তো সেই বোৱাৰীজনক কৰোণা ভেকচিনৰ চাৰ্টিফিকেটৰ কাৰণে হয়তো ছেকেণ্ড ড'জ ল'ব পৰা নাই, ফাৰ্ষ্ট ড'জ লৈছে, হয়তো ছেকেণ্ড ড'জখিনি ল'ব পৰা নাই। মোৰ ইয়াত এক্টিভেট হৈ আছে। সেই মানুহক যদি এই বোৱাৰীজনক যদি আপোনালোকে চিনি পায়, সেই মানুহক মানে খবৰ দি দিব, মানে জনাই দিব। মই কণ্টেক্ট নম্বৰখিনি মইতো দি দিলোঁ, মানে এইটো আপোনালোকে জনাই দিব যদি চিনি পায়। মোৰ লগত যোগাযোগ কৰিলে মানে কাগজখিনি, ভেকচিনৰ কাগজখিনি পাই যাব। তেওঁ ভেকচিন লৈছিলে 28 মে 2021। তাৰ জন্ম হৈছে 1975 চনে জন্ম হৈছিলে। তেওঁ ভেকচিন লৈছে কোভিশ্বিল্ড, গভৰ্ণমেণ্ট বয়জত লৈছে, নগাঁও গভৰ্ণমেণ্ট বয়জত লৈছে। মোৰ ভিডিঅ'খিনি আপোনালোকে যিমান পাৰে ইমান শ্বেয়াৰ কৰক। মোৰ ভিডিঅ'খিনি ভাল লাগিলে অৱশ্যে লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব। ধন্যবাদ।